আপোনালোকক এই ভিডিঅ'টিত স্বাগতম জনাইছোঁ। ভিডিঅ'টিত আপোনালোকে যিসকলে HS ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰত পঢ়ি আছে তেওঁলোকৰ কাৰণে কেনেকৈনো আপোনালোকে নিযুত মইনা যি এপ্লিকেশ্যন আছে বা নিযুত মইনা যি এপ্লাই আছে সেয়া কৰিব পাৰিব। যিহেতু আপোনালোকে জানে যদিও আপোনালোকে ফৰ্ম ফিল আপ অফলাইনভাৱে কৰিছে তথাপিও আপোনালোকে দৰ্পণ পৰ্টেলত গৈ আপোনালোকৰ যিহেতু এপ্লিকেশ্যনৰ যি প্ৰচেছ আছে অৰ্থাৎ নিযুত মইনাৰ যি প্ৰচেছ আছে সেইখিনি সম্পূৰ্ণ কৰিব লাগিব। গতিকে এইখিনি আপোনালোকে কৰিব কেনেকৈ সেইখিনি আপোনালোকে এই ভিডিঅ'টিত জানিবলৈ পাব। যিহেতু এপ্লিকেশ্যনৰ ছাবমিশ্যনৰ যি ডেট আছিলে 14 তাৰিখৰ পৰা দিছে আৰু 5/9/2026লৈকে আপোনালোকৰ এই যি এপ্লিকেশ্যন সেয়া চলি থাকিব। গতিকে ইয়াত আপোনালোকে এপ্লাই কৰিব কেনেকৈ তাক লৈ আচলতে এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ। গতিকে যদিহে আপোনালোক মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, চেনেলটো শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু লাইক কৰিবলৈ নাপাহৰিব। চ' ইয়াত সকলোকে প্ৰথমতে আপোনালোকে দৰ্পণ পৰ্টেলত আহিব। দৰ্পণ পৰ্টেলত অহাৰ লগে লগে আপোনালোকে এই যিটো ইণ্টাৰফেচ দেখা পাইছে সেই তেনেকৈ আপোনালোকে দেখিবলৈ পাব। ইয়াত অহাৰ পাছত আপোনালোকে তলত এই পেজটো দেখিছে, আপোনালোকে তিনিটা অপশ্যন আপোনালোকে দেখিছে, এপ্লিকেশ্যন ছাবমিশ্যন এণ্ড এডমিশ্যন। এইবিলাক আপোনালোকৰ এডমিশ্যনৰ ওপৰত। তাৰপিছত তলৰ একেবাৰে 3 নম্বৰটো দেখিছে এপ্লিকেশ্যন ছাবমিশ্যন ফৰ মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনি বুলি দিয়া আছে। এতিয়া ইয়াত তাৰ তলত আপোনালোকৰ তিনিটা অপশ্যন পাব আপোনালোকে, য'ত আপোনালোকৰ এডমিশ্যনৰ এটা ডাটা থাকিব, এটা আছে আপোনালোকৰ বেলেগ এটা থাকিব আৰু এটাত আপোনালোকৰ নিযুত মইনা বুলি লিখা থাকিব। আৰু নিযুত মইনাটো যেতিয়া আপোনালোকে ক্লিক কৰিব তাতে আপোনালোকে তিনিটা অপশ্যন অ'পেন হৈ যাব। নিযুত মইনাত ক্লিক কৰাৰ লগে লগে তিনিটা অপশ্যন আপোনালোকৰ অ'পেন হ'ব। চ' ইয়াতে আপোনালোকে যেতিয়া ক্লিক কৰিব এনেকুৱাকৈ আহিব, এনেকুৱা এটা পেজ আহিব য'ত আপোনালোকক দিছে 10 ডিজিট মোবাইল নাম্বাৰ দিব লাগিব। যিটো সময়ত আপোনালোকে এপ্লাই যেতিয়া কৰিছিলে যিকেইটা নাম্বাৰ আপোনালোকে দি আপোনালোকে অ'পেন কৰিছিলে HS ফাৰ্ষ্ট ইয়েৰৰ কাৰণে কেৱল মাত্ৰ 10 ডিজিট মোবাইল নাম্বাৰ দিব, ডেট অফ বাৰ্থ দিব আৰু 6 ডিজিট পিন, অৰ্থাৎ আপোনালোকে যিটো পিন দি জেনেৰেট কৰিছিলে সেই পিনটো আপোনালোকে ইয়াত দিব লাগিব। এতিয়া ইয়াত ষ্টেপ বাই ষ্টেপ যিখিনি প্ৰচেছ আছে সেইখিনি কেনেকুৱা হ'ব পাৰে। প্ৰথমতে আপোনালোকক কৈছে দৰ্পণ পৰ্টেলত অ'পেন কৰিবৰ কাৰণে, যিটো লিংক আপোনালোকে জানে dorpon.hscc.online.in এই ৱেবছাইটটো হৈছে। তাৰপিছত তাত আপোনালোকে লগ ইন কৰিবলৈ কাৰণে HS ফাৰ্ষ্ট ইয়েৰৰ কাৰণে প্ৰথমতে আপোনালোকে মোবাইল নাম্বাৰ দিব লাগিব, তাৰপিছত ডেট অফ বাৰ্থটো দিব লাগিব আৰু 6 ডিজিট পিনটো দিব। আৰু ফৰ ক্লাছ 12ৰ কাৰণে যিসকল হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰত আছে তেওঁলোকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো, তেওঁলোকে যিহেতু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আহিলে গতিকে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিব লাগিব, ডেট অফ বাৰ্থটো দিব লাগিব আৰু পাছৱৰ্ড হিচাপে আপোনালোকৰ যিহেতু ডিফল্ট হৈ থাকে গতিকে 1 2 3 4 5 6 এই পাছৱৰ্ডটো আপোনালোকে দি দিব। দিয়াৰ পিছত আপোনালোকে তাত এপ্লাই ফৰ নিযুত মইনা আঁচনি বুলি কৰিব ষ্টেপটোত। আৰু যেতিয়া এপ্লাই ফৰ নিযুত মইনা আঁচনি বুলি কৰিব তাত যেতিয়া লগ ইন আচলতে হ'ব, লগ ইন হোৱাৰ লগে লগে এপ্লাই ফৰ নিযুত মইনা আঁচনি আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে তাত যিখিনি ডাটা বিচাৰিব সেই ডাটাখিনি সম্পূৰ্ণ শুদ্ধভাৱে দিব। তাৰপিছত ভালদৰে আপোনালোকে গোটেই ফৰ্মখন ছাবমিট কৰিব। ছাবমিট কৰাৰ পিছত 3 নম্বৰ ষ্টেপত আহিব আপোনালোকৰ আধাৰ অথেণ্টিকেশ্যন। গতিকে আধাৰ নাম্বাৰটো আপোনালোকে যাতে ভালদৰে দিয়ে, তাত থকা যিখিনি ডিটেইলছ আছে সেই ডিটেইলছখিনি যাতে ভালদৰে ভৰাই সেইটো আপোনালোকে কিন্তু ভালদৰে মন কৰিব। 4 নম্বৰ ষ্টেপত আপোনালোকে পাব বেংক ডিটেইলছখিনি আপডেট কৰিবৰ কাৰণে। চ' প্ৰথমতে আপোনালোকে নিজৰ বেংক একাউণ্টৰ ডিটেইলছখিনি দিব। তাৰপাছত আপোনালোকে যিটো বেংক একাউণ্টৰ ডিটেইলছ দিব সেইটো মনত ৰাখিব আধাৰ কাৰ্ডৰ লগত লিংক হৈ থকা নাম্বাৰটো। গতিকে এইটো আপোনালোকে খুব গুৰুত্ব সহকাৰে ল'ব যে যিটো আপোনালোকৰ একাউণ্ট আধাৰ কাৰ্ডৰ লগত চিডেড হৈ আছে সেই একাউণ্ট নাম্বাৰটোহে আপোনালোকে যাতে ভৰাই। তাৰপিছত সেই একাউণ্ট নাম্বাৰটোত IFSC কোডটো দিব। আপোনালোকে যদি পাছবুকটো চাই তাতে আপোনালোকৰ IFSC কোডটো থাকিবই, গতিকে তাৰ পৰা ভৰাই দিব। তাৰপৰা একাউণ্ট হোল্ডাৰ নেমটো আপোনালোকে ভালদৰে ভৰাই দিব একাউণ্টটো চাই। এইখিনি কৰাৰ পিছত আপোনালোকে তাত ছাবমিট মাৰিব। 5 নম্বৰ ষ্টেপত আহি যাব আপলোড বেংক ডকুমেণ্ট। বেংক ডকুমেণ্ট যিহেতু আপোনালোকে আপলোড কৰিব লাগিব। এতিয়া আপলোড বেংক ডকুমেণ্ট বুলি কওঁতে কি বস্তু আপলোড কৰিব পাৰিব, আপোনালোকে বেংক পাছবুকৰ যি ফ্ৰণ্ট পেজটো সেইটো আপোনালোকে দিব লাগিব, য'ত একাউণ্টৰ ডিটেইলছবিলাক থাকে সেইখিনি দিব লাগিব, বা আপোনালোকে কেঞ্চেল চেক দিব পাৰে, দুটাৰ ভিতৰত কোনোবা এটা দিব পাৰে। তাৰপিছত আপোনালোকে এইটো যেতিয়া হৈ যোৱাৰ পিছত আপোনালোকে কি কৰিব, ভালদৰে গোটেই বস্তুখিনি চাব, ছাবমিট কৰিব আপোনালোকৰ এপ্লিকেশ্যনখন। আৰু ছাবমিট কৰোঁতে এবাৰ আপোনালোকে গোটেই ডিটেইলছখিনি যাতে ভালদৰে পঢ়ি লয়। পঢ়াৰ পিছত ছাবমিট আপোনালোকে কৰি দিব। ছাবমিট কৰাৰ পিছত একনলেজমেণ্ট ৰিচিপ্ট এখন পাব, সেইখন আপোনালোকে ৰাখি থ'ব, ভৱিষ্যতৰ কাৰণে আপোনালোকক দৰকাৰ হ'ব। আৰু আপোনালোকে এইটো চেক কৰি থাকিব পাৰিব এপ্লিকেশ্যন ষ্টেটাছ ৰেগুলাৰলি। দৰ্পণ পৰ্টেলটোত জাষ্ট লগ ইন কৰি কিনে আপোনালোকে টাইম টু টাইম এইটো চেকো কৰিব পাৰিব যে আপোনালোকৰ এপ্লিকেশ্যনখন ঠিকে আছে নে কাৰেকশ্যন কিবা কৰিব দিছেনে নে ৰিজেক্টেড হৈছে, গোটেই বস্তুখিনি আপোনালোকে চেক কৰিব পাৰিব। চ' এইখিনি হৈছে আপোনালোকৰ কথা। তাৰপিছত আপোনালোকক কৈছে যদিহে কাৰেকশ্যনৰ কথা থাকে তেতিয়াহ'লে
আপোনালোকে আধাৰ কাৰ্ডখন চাব, বেংক একাউণ্ট নম্বৰ, IFSC কোড, এইখিনি আপোনালোকে যাতে ভালদৰে ভৰাই বেংক একাউণ্টৰ লগত লিংক হৈ থকা যি আধাৰ কাৰ্ডৰ লগত লিংক হৈ থকা যিটো বেংক একাউণ্ট সেইটো যাতে আপোনালোকে দিয়ে, চিড হৈ থকা দেই, মনত ৰাখিব। তাৰপিছত আপোনালোকৰ যিটো পাছবুকৰ ফ্ৰণ্ট পেজটো সেইটো যাতে ভালদৰে দিয়ে, সেইটো দিব আপোনালোকে। আৰু পিন আৰু আধাৰ OTPখিনি আপোনালোকে যাতে ভালদৰে মনত ৰাখে। চ' এইটো হৈছে আপোনালোকৰ ফাৰ্ষ্ট ইয়েৰ যিসকল আছে তেওঁলোকে কৰিব এনেকৈ। এতিয়া যিসকল ছেকেণ্ড ইয়েৰৰ হ'ব তেওঁলোকে কেনেকৈনো কৰিব। চ' ছেকেণ্ড ইয়েৰৰ কাৰণে এইটো আপোনালোকৰ ইনষ্টিটিউশ্যনৰ কাৰণে দিছে। আপোনালোকৰ ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰ দুইখিনি ছেইম পেটাৰ্ণতে হ'ব। গতিকে এইখিনি আপোনালোকক মই জনালোঁ কেনেকৈনো আপোনালোকে ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰসকলে নিযুত মইনা যি ফৰ্ম আছে সেইখন ফিল আপ কৰিব। অনলাইন যিহেতু নিজেই কৰিব লাগিব এবাৰ, গতিকে সেইখিনি তেনেকৈ আপোনালোকে কৰি ল'ব। আৰু যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে যিসকল ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ নিযুত মইনা এপ্লাই কৰি আছে তেওঁলোকে পায়। তাৰ বাবে আজিলৈ ইমানেই, ধন্যবাদ।